Hello friends, good morning. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে পনীৰ আৰু আলু। পনীৰ আৰু আলুৰে হৈতে কেনেকৈ পকৰি বনাব পাৰি তাকে দেখুৱাম। আৰু অলপমান নিউ ষ্টাইলত মই আপোনালোকক গার্নিছ কৰাবলৈ শিকাম। আহকচোন আমি ভিডিঅটো চাওঁ। প্ৰথমতে মই আলুখিনি বইল কৰি লৈছো। মোৰ ইয়াত 6-7টামান আলু আছে সৰু সৰু। আৰু মই ইয়াত লৈছো পনীৰ, এটা পিয়াজ, কেঁচা জলকীয়া মিহিকৈ কাটি লৈছো, ধনিয়া পাউডাৰ, শুকান জলকীয়া পাউডাৰ, গৰম মছলা, আৰু এইটো মই মিঠা চাটনি বনাই লৈছোঁ, এইটো তেতেলি দি বনাই লৈছোঁ। আৰু এইখিনি হ'ল মোৰ ধনিয়া পাতৰ চাটনি। আৰু এইখিনি ধনিয়া পাত মই মিহি মিহিকৈ কাটি লৈছোঁ। আৰু ইয়াত আছে মোৰ কৰ্ণফ্লাৱাৰ, এইখিনি এতিয়া মই ধুনীয়াকৈ মেছ কৰি লৈছোঁ। আৰু ইয়াত পনীৰখিনি মই ইয়াত মিক্স কৰি দিছোঁ। আৰু ইয়াত এতিয়া মই এড কৰিম ইয়াৰ কেঁচা পিঁয়াজ আৰু কেঁচা জলকীয়া, এই দুইখিনি ইয়াত এতিয়া মই এড কৰি দিম, শুকান জলকীয়া পাউডাৰ, গৰম মছলা, ধনিয়া পাউডাৰ, কেঁচা ধনিয়া। আৰু এতিয়া মই ইয়াত এড কৰিম নিমখ, হালধি পাউডাৰ 1/4 চামুচেৰে, 2 চামুচ কৰ্ণফ্লাৱাৰ। এতিয়া মোৰ গোটেই বস্তুখিনি মিক্স কৰি হৈ গ'ল। আৰু ইয়াৰ পৰা এতিয়া মই বইল কৰিম, ৰাউণ্ড ৰাউণ্ডকৈ বইল কৰি ল'ম। আৰু লাহেকৈ এনেকৈ চেপেটা কৰি দিব, এইটো ষ্টেপ দিব। মই গোটেই বস্তুখিনি এনেকৈ বনাই ল'ম, তাৰপিছত মই চেলো ফ্ৰাই কৰিম। এইখিনি অলৰেডি মোৰ বনাই হৈ গৈছে, মই এইখিনি চেলো ফ্ৰাই কৰিম। চেলো ফ্ৰাই মিনছ মানে মই কম তেলত ভাজিম। আৰু এটা আছে ডিপ ফ্ৰাই, আপুনি বেছি তেলত ভাজিব পাৰে। এতিয়া তেল গৰম হৈ গৈছে, লাহে লাহে ইয়াত দি যাম। আৰু এই ছাইডটো সম্পূৰ্ণকৈ হোৱাৰ পিছত, মানে তল ছাইডটো সম্পূৰ্ণকৈ হোৱাৰ পিছত লাহে লাহে মই এইখিনি লুটিয়াই দিম। এতিয়া মোৰ এই পকৰিখিনি বনাই হৈ গ'ল। এতিয়া মই এইখিনি ছাৰ্ভিং কৰিম। ছাৰ্ভিং কৰিবলৈ প্ৰথমতে মই ইয়াত দৈ দিম, যিটো মই মিঠা চাটনি বনাই থৈছিলোঁ এই মিঠা চাটনিটো দিম। দৈ অকণমান দিম, অকণ মিঠা চাটনি, অকণমান ধনিয়া চাটনি, জিৰা পাউডাৰ, মই অলপমান ভাজি লৈছোঁ জিৰা পাউডাৰ, অকণমান গার্নিছ কৰি দিছোঁ। Thank you.